ভাদ মাহ আজি কেইদিন হ'ল নাজানো, কিন্তু গৰম ইমানে পৰিছে, গৰমত মানুহ থাকিব নোৱাৰা হৈছে। তাৰ উপৰঞ্চি আপোনাৰ লাইনটো ইমানে কাটিছে, মানে 24 ঘণ্টা লাইনটো দিয়াটো সামৰ্থক নাই, 12 ঘণ্টাটো সম্পূৰ্ণ দিয়া লাইনটো, সেইটোও নিদিয়ে। আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কয় বিলৰ, এতিয়া মই টৰ্চ লাইট জ্বলাই পেলাই আছোঁ, ইমানে গৰম লাগিছে, টৰ্চ লাইট জ্বলাই পেলাই এতিয়া ভিডিঅ'টো মই আপলোড দিব বিচাৰিছোঁ। মুখ্যমন্ত্ৰী কয় কি, ঠাণ্ডা দিন আহিলে এনেও বোলে হেৰি লাইটৰ বিল কমি গ'ল, সেইটো সৰু ল'ৰা ছোৱালীও জানে। ঠাণ্ডা দিন আহিলে আমি ফেনৰ তলত নবহোঁ, ঠাণ্ডা দিন আহিলে আমি পানী ইমান এটা কাম কম কৰোঁ, ধৰক পানীটো উঠা কম ব্যৱহাৰ হয়, কিন্তু গৰম দিনত মানুহ এইকেইটা সহ্য কৰিব নোৱাৰে নহয়। আৰু APDCLৰ মতে ঠাণ্ডা দিনতে আপোনাৰ লাইটৰ বিল, সেইটো এটা সৰু সৰু ল'ৰা ছোৱালীও গম পাব যে ঠাণ্ডা দিনত বিলটো কমে। যদি চৰকাৰে যদি 24 ঘণ্টাৰ ভিতৰত 24 ঘণ্টাত লাইনটো দিছে, তেতিয়া বিলটো বাঢ়িলে মানুহ ৰাইজে মানিলেহেঁতেন। কিন্তু লাইনটো আপোনাৰ 24 ঘণ্টাৰ ভিতৰত খুব বেছি যদি থাকে, যদি 8 ঘণ্টামান থাকিব বা 10 ঘণ্টা থাকিব, 24 ঘণ্টাৰ পৰা যদি 12 ঘণ্টাও দিলেহেঁতেন, তেতিয়া আমাৰ মানিলেহেঁতেন বোলে বিলটো 12 ঘণ্টালৈকে দিছে লাইটটো, সেইকাৰণে আমাৰ বিলটো বেছি হৈছে, সেইটোও নহয়। গৰম দিনত লাইনটো কিমান কাটে, লাইনটো কটাৰ বিনিময়ো যদি হেৰি বিলটো দেখিলেতো বেছি হ'ব, কেলে লাইনটো 12 ঘণ্টা নাথাকে, তাৰ উপৰঞ্চি আকৌ হেৰি বিলটো আকৌ বহুত আহে। কিন্তু ঠাণ্ডা দিনত লাইনটো 12 ঘণ্টা বা থাকে, বিলটো আকৌ কম আহে, কিহৰ কাৰণে মানে গৰম দিনত বেছি ব্যৱহাৰ সময় জানো বিদ্যুৎ, কিন্তু লাইনটোতো দিয়ক, কাৰেণ্টটোতো আপোনালোকে কাটি কাটি দিয়ে, এতিয়া যেন কাৰেণ্ট নাই। আজি দিনটো এনেকুৱা সাৱতীৰ খাইছোঁ গৰমত, মানে গছৰ তলত গছৰো বতাহ নাইকিয়া হৈ গৈছে। হাজাৰ টকা পইচা আছে, তাতে ইনভাৰ্টাৰ লৈ পেলাই AC চলাই তেনেকুৱা কৰিব পাৰে, কিন্তু সেই জনসাধাৰণ যোনকেইটা মিডল শ্ৰেণী আৰু তল খাপৰ মানুহকেইটা আছে, সেইকেইটা কি কৰিব, আমি কি কৰিম? আপোনালোকে যেনেকৈ ঠাণ্ডা দিনত যেন লাইনটো বিল কমি যাব, সেইটো সৰু সৰু ল'ৰা ছোৱালীও জানিব, এটা গৰু ছাগলীও জানিব ঠাণ্ডা দিনত যেন বিলটো যেন কমি যাব বুলি। কিন্তু ঠাণ্ডা দিনত সকলোৱে আপোনাৰ লাইটটো ব্যৱহাৰ, মানে ফেনটো ফ্ৰিজটো ব্যৱহাৰ কম কৰে, সেইকাৰণে এতিয়া চবখন লাইন নাই, গৰমখনত কেনেকুৱা লাগিছে। আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, আমি সকলোৱে জানো যাতে আমাৰ ঠাণ্ডা দিনত ফেন নচলে বা AC নচলে বা আপোনাৰ ফ্ৰিজটো নচলে, সেইকাৰণে বিলটো কম আহে। গৰম দিনত অন্তত 12 ঘণ্টালৈতো লাইনটো দিয়ক, 12 ঘণ্টালৈতো লাইন থাকিলে এতিয়া ক'ব পাৰোঁ ৰাইজৰ লাইনটো 12 ঘণ্টা দিছে, সেইকাৰণে বিলটো বেছি আহিছে। 12 ঘণ্টাও লাইনটো নিদিয়ে, বিলটো আকৌ ইমান বেছি কিহৰ কাৰণে আহে, সেইটো কাৰণে প্ৰতিবাদ কৰিছে স্মাৰ্ট মিটাৰৰ কাৰণে, সেইটো ভাল কৈছে, সেইটো সকলোৱে ভালে কাম কৰিছে। আপোনাৰ বিলটো নিয়ন্ত্ৰণ কৰক, তেতিয়াহে ৰাইজে আপোনাক মানিব যে স্মাৰ্ট মোবাইলটো বিলটো নিয়ন্ত্ৰণ কৰিছে, বিলটো কম আহিছে, তেতিয়াহে সেই মিটাৰটো মানিব, নহ'লে মিটাৰ কোনো নেমানে। 12 ঘণ্টাৰ পৰা 24 ঘণ্টাৰ পৰা 12 ঘণ্টাও লাইনটো নাথাকে গৰম দিনত,